নমস্কাৰ আজিৰ ভিডিঅ'টোৰ যোগেদি আমি জানিম যে পুৰুষ নে মহিলাৰ যৌনত যোজনা সৰ্বাধিক বেছি কোন মহিলাই পুৰুষৰ ডাঙৰ লিংগ বিচাৰে কম বয়সত সম্ভোগ কৰিলে বা কম বয়সত বিয়া পাতিলে কি হয় সেই সকলোবোৰ কথা আজি আপোনালোকে এই ভিডিঅ'টোৰ যোগেদি জানি ল'ব পাৰিব যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিব কোনো মানুহৰ ধাৰণা যে কম বয়সত বিয়া কৰালে কম বয়সৰ স্ত্ৰীৰ সৈতে যৌন সম্ভোগ কৰিলে পুৰুষৰ স্বাস্থ্য ভালে থাকে কোনো যৌন ব্যাধি নহয় আৰু কিছুমান যৌন ব্যাধিৰ পৰা বাচিব পৰা যায় এই কথা কোনো যৌনবিধে কোৱা নাই এই কথা একমাত্ৰ কিছুমান মানুহৰ ধাৰণা কিন্তু এই ধাৰণা একেবাৰে ভুল কম বয়সত বিয়া কৰালে যি হয় বেছি বয়সত বিয়া কৰালেই তাকেই হয় বুলি ভাবে পহুলোকে কিন্তু উপযুক্ত বয়সত বিয়া কৰালেহে স্বামীস্ত্ৰীৰ উভয়ৰে যৌন তৃপ্তি লাভ কৰিব পাৰে আৰু যৌন সম্ভোগত বেছি আনন্দ লাভ কৰিব পাৰে কিন্তু কম বয়সত যদি বিয়া কৰায় তেনেহ'লে যৌন তৃপ্তি লাভ কৰিব নোৱাৰে বৰঞ্চ স্বাস্থ্যৰহে অৱনতি ঘটিব পাৰে সেইকাৰণে এই ভুল আপোনালোকে কেতিয়াও নকৰিব কোনো মানুহে ক'লেও আপোনালোকে এই ভুল নকৰিব বৰঞ্চ সেই মানুহজনক আপোনালোকে ভালদৰে বুজাই দিবলৈহে চেষ্টা কৰিব স্বামীৰ প্ৰধান আকৰ্ষণ স্ত্ৰীৰ সংগ আৰু স্ত্ৰীৰ প্ৰধান আকৰ্ষণ হ'ল পুৰুষ যৌন সম্ভোগত এজনৰ আনজনৰ পৰিপূৰক এজনৰ অবিহনে আনজনে যৌন সম্ভোগ কৰিব কেতিয়াও নোৱাৰে সেইবাবে বহুত কবি সাহিত্যিকে পুৰুষ নাৰীৰ এইটি অবিচ্ছেদ্য অংগ বুলি মনা গৈছে বা বৰ্ণনা কৰিছে যৌন উত্তেজনা আৰু যৌন তৃপ্তি পুৰুষ নাৰীৰ উভয়ৰে আছে গতিকে দাম্পত্য জীৱন যাপন কৰাৰ ক্ষেত্ৰত নাৰী পুৰুষৰ উভয়ৰে সমানে মনোযোগ দিয়াটো দৰকাৰ যৌন সম্ভোগৰ দুয়োৰে প্ৰতি সমান মৰম আৰু সমান সহযোগিতা হোৱাটো আৱশ্যক গতিকে যৌন সম্ভোগত কোনো ভয় কৰিব নালাগে বহু মানুহে ভয় কৰাৰ কাৰণে কেতিয়াবা স্বাস্থ্যৰ অৱনতি ঘটে স্বামীস্ত্ৰীৰ কোনোবাজনৰ প্ৰতি কোনোবাজনৰ মানসিক ভয় থাকিব পাৰে এজনৰ আনজনৰ প্ৰতি যৌনত্তেজনাৰ বিষয়ে অৱগত বা অজ্ঞাত হ'ব পাৰে বা ভুল ধাৰণা থাকিব পাৰে যৌন সম্ভোগত তৃপ্তিদায়ক তেতিয়াহ'লে কেতিয়াও নাপাব ইয়াৰ ফলত আপোনালোকে যৌন সম্ভোগত ভয়হে খাব পাৰে সেইকাৰণে আপোনালোক সাৱধান হোৱাটো ভাল আৰু স্বামী স্ত্ৰীৰ দুয়োৰে ভালদৰে বহি লৈ সুন্দৰভাৱে আলোচনা কৰিব লাগে বা সুন্দৰভাৱে এইবোৰ কথাৰ প্ৰতি জাগ্ৰত হ'ব লাগে কোনো কোনো নাৰীয়ে ভাবে যে পুৰুষাংগ ডাঙৰ নিজৰ যোনী ক্ষুদ্ৰ বুলি আৰু পুৰুষৰ ঘৰখন সহ্য কৰিব নোৱাৰিব বুলি পুৰুষৰহে কেৱল যৌন যোজনা আছে বুলি ভাবে বহু নাৰীয়ে নাৰীসকলৰ নাথাকে বুলি ভাবে বহু লোকে সেইকাৰণে কেতিয়াবা কেতিয়াবা যৌন যোজনাত মহিলাসকলে ভয় খোৱা দেখিবলৈ পোৱা যায় কিছুমান পুৰুষে ভাবে যে এজনী নাৰীয়ে বহুজনৰ লগত সম্ভোগ কৰিলেও ভাগৰি নপৰে নাৰীক সম্ভোগৰ সম্পত্তি বুলি ভাবে বহু লোকে নিজৰ এবাৰ বিস্খলন হোৱাৰ বহু সময়ৰ পিছতহে পুনৰ মিলনৰ কাৰণে সক্ষম হ'ব পাৰে আৰু নাৰীসকলে অবিৰাম গতিত সম্ভোগ কৰি থাকিব পাৰে এনে বুলি ভাবে বহু মানুহে ইয়াৰ ফলত বহু পুৰুষে যৌন সম্ভোগৰ ক্ষেত্ৰত ভয় খায় এইটো একেবাৰে ভুল ধাৰণা যেনেকৈ এজন পুৰুষৰ বিস্খলন হোৱাৰ পিছত আকৌ সক্ষম হ'বৰ কাৰণে বহু সময় লাগে তেনেকৈ মহিলাসকলৰ তাতকৈ বেছি সময়ৰ প্ৰয়োজন হয় মহিলাসকলে কেতিয়াও অহৰহ ধৰি বা অবিৰাম গতিত কেতিয়াও মিলন কৰি থাকিব নোৱাৰে যৌন সম্ভোগত কেতিয়াও অমূল্যক কথা চিন্তা কৰাটো উচিত নহয় অমূল্যক কল্পনা কৰাৰ ফলত এজনে যৌন সম্ভোগত ভয় খাব পাৰে আৰু স্বাস্থ্য হানি হোৱাৰো সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে হয়তো আপোনালোকে সুন্দৰভাৱে বুজি পালে কিবা অসুবিধা পালে নিশ্চয় মোক কমেণ্ট কৰি জনাব তেনেহ'লে আজিলৈ নমস্কাৰ